Hello everyone, welcome to Advait IAS. My name is Biswajit Sarma. আজি আমি 10th December 2024 important current affairs বিলাক ডিসকাস কৰিম যিবিলাক APSC prelims mains আৰু ইন্টাৰভিউ কাৰণে ইম্পৰ্টেন্ট। আজিৰ ইম্পৰ্টেন্ট টপিক বিলাকৰ ভিতৰত প্ৰথম টপিক হ'ল reservation can't be on basis of religion. সুপ্ৰিম কোৰ্টে ৰিসেন্টলি অৰেলি কৈছে যে ৰিলিজন ৰিজাৰ্ভেশনৰ বেচিস হ'ব নোৱাৰে। আমাৰ ৰিজাৰ্ভেশনৰ বেচিস social and economic backwardness হ'ব পাৰে, right? Economic কিয় আমি EWS reservation আনিছিলোঁ, right? আৰু social backwardness আমি অলৰেডি social backwardnessৰ আন্ডাৰত OBC, ST আৰু SC reservation দি আছোঁ, right? তো আমি অলপ ডিটেইলছত চাম reservation policies বিলাক ইণ্ডিয়াত আৰু ইয়াৰ এপ্লিকেশ্যন GS to ইণ্ডিয়ান পলিটিত আহিব। নেক্সট ইম্পৰ্টেণ্ট আজিৰ নিউজ হ'ল ইনলেণ্ড ৱাটাৰৱেজ। আমাৰ ৰিচেণ্টলি ইউনিয়ন মিনিষ্টাৰ সৰ্বানন্দ সোণোৱালে কৈছে যে অসমত ইনলেণ্ড ৱাটাৰৱেজৰ ইম্প্ৰুভমেণ্টৰ কাৰণে গভৰ্ণমেণ্টে অলৰেডি 1018 crore rupees ইনভেষ্ট কৰিছে। তো ইনলেণ্ড ৱাটাৰৱেজ ভেৰি ইম্পৰ্টেণ্ট, ৰাইট? কিয় ইম্পৰ্টেণ্ট আৰু ইয়াৰ এপ্লিকেশ্যন কি আমি ভালদৰে চাবলৈ যত্ন কৰিম, ৰাইট? আৰু যিবিলাক আমাৰ নেশ্যনেল ৱাটাৰৱে আছে, নেশ্যনেল ইম্পৰ্টেণ্ট ৱাটাৰৱেবিলাক আমি চাবলৈ যত্ন কৰিম। নেশ্যনেল ৱাটাৰৱে 1, নেশ্যনেল ৱাটাৰৱে 2, নেশ্যনেল ৱাটাৰৱে 16। মই কিয় নেশ্যনেল ৱাটাৰৱে 16 মেনশ্যন কৰিছোঁ তোমালোকে কমেণ্টত এবাৰ ক'বা যে নেশ্যনেল ৱাটাৰৱে 16 কি হয়, ৰাইট? নেক্সট পছ এক্ট, প্ৰিভেনশ্যন অফ ছেক্সুৱেল হেৰাছমেণ্ট এগেইনষ্ট ওমেন এক্ট। ইয়াৰ এপ্লিকেশ্যন GS to গভৰ্নেন্সত আহিব। ভেৰি ইম্পৰ্টেণ্ট, যেতিয়াই নিৰ্ভয়া ৰেপ হত্যাকাণ্ড হৈছিলে তাৰ পাছতে গভৰ্ণমেণ্টে প্ৰিভেনশ্যন অফ ছেক্সুৱেল হেৰাছমেণ্টৰ ওপৰত খুব গুৰুত্ব দিছে। আমি যদি প্ৰিভেনশ্যন অফ ছেক্সুৱেল হেৰাছমেণ্ট এট ৱৰ্ক প্লেছৰ কথা ক'ব যাওঁ তেতিয়া আমাৰ বিশাখা গাইডলাইনছ আছে, ৰাইট? বিশাখা গাইডলাইন সুপ্ৰিম কোৰ্টে কিছুমান গাইডলাইনছ বান্ধি দিছিলে যে ৱৰ্ক প্লেছত যিকোনো কোম্পানী হ'ব পাৰে, গভৰ্ণমেণ্ট এজেঞ্চি হ'ব পাৰে, তাত ওমেন ছেফটিৰ কাৰণে কি কি ষ্টেপ ল'ব পৰা যায় আৰু যদি লোৱা নহয় কি কি কৰা হ'ব পাৰে, কি কি পেনাল্টি লগোৱা হ'ব পাৰে, তাক আমি বিশাখা গাইডলাইনছ বুলি কওঁ, ৰাইট? ভেৰি ইম্পৰ্টেণ্ট। বিশাখা গাইডলাইনছৰ আগত এনেকুৱা কোনো আমাৰ ফৰ্মেল গাইডলাইনছ বা ল নাছিলে যিয়ে ওমেনক প্ৰটেক্ট কৰিব ৱৰ্ক প্লেছত ফ্ৰম ছেক্সুৱেল ভায়লেঞ্চ, ছেক্সুৱেল হেৰাছমেণ্ট, ৰাইট? তো আমি এই টপিককেইটা আজি অলপ ডিছকাছ কৰিবলৈ যত্ন কৰিম। ৰিজাৰ্ভেশ্যন কেনট বি অন বেচিছ অফ ৰিলিজন, সুপ্ৰিম কোৰ্টে ৰিচেণ্টলি কৈছে। কিয় কৈছে আমি অলপ চাবলৈ যত্ন কৰিম। নিউজত কিয় আছে? ৰিচেণ্টলি ষ্টেট অফ ৱেষ্ট বেংগলে চেলেঞ্জ কৰিছিলে এটা ডিচিশ্যন হাইকোৰ্টৰ। কলকাতা হাইকোৰ্টে কি কৈছিলে যে যিটো আদাৰ বেকৱাৰ্ড ক্লাছিফিকেশ্যন 77 কমিউনিটিৰ কৰিছিলে ৱেষ্ট বেংগল গভৰ্ণমেণ্টে, য'ত মেক্সিমাম মুছলিম ৰিলিজনৰ পৰা কমিউনিটিবিলাক আছিলে। তো সেইটো সংক্ৰান্তত যেতিয়া সুপ্ৰিম কোৰ্টত আপিল কৰিলে ৱেষ্ট বেংগল গভৰ্ণমেণ্টে, তো সুপ্ৰিম কোৰ্টে অৰেলি কৈছে যে ৰিজাৰ্ভেশ্যন কেনট বি গিভেন অন দ্য বেচিছ অফ ৰিলিজন। ছ'চিয়েল বেকৱাৰ্ডনেছ ইজ ওৱান প্ৰাইম ক্ৰাইটেৰিয়া যাৰ ওপৰত বেছ কৰি আমাৰ ৰিজাৰ্ভেশ্যন দিয়া হয়। এতিয়া ছ'চিয়েল আৰু ইকনমিক বেকৱাৰ্ডনেছ এটা কমিউনিটিৰ আছে নে নাই সেইটো কোনে ডিচাইড কৰিব? সেইটো ষ্টেটেই ডিচাইড কৰিব। সেই কমিউনিটিটো ছ'চিয়েলি আৰু ইকনমিকেলি বেকৱাৰ্ড হয় নে নহয় সেইটো ষ্টেটে ডিচাইড কৰিব, আৰু ষ্টেটে ডিচাইড কৰি ৰিজাৰ্ভেশ্যনৰ কাৰণে ইলিজিবল হৈ যাব। যদি ষ্টেটে ডিচাইড কৰে যে এইটো কমিউনিটি বেকৱাৰ্ড কমিউনিটি ছ'চিয়েলি অৰ ইকনমিকেলি, দেন ডেট কমিউনিটি উইল বি ইলিজিবল ফৰ ৰিজাৰ্ভেশ্যন। তো তেনেকৈ আমাৰ ৱেষ্ট বেংগল গভৰ্ণমেণ্টে OBC বুলি কেইটামান কমিউনিটিক ক্লাছিফাই কৰিছিলে, যি কমিউনিটিবিলাক মেইনলি মুছলিম ৰিলিজনৰ পৰা আছিলে। কিন্তু কলকাতা হাইকোৰ্টে এই ক্লাছিফিকেশ্যনটো নাল এণ্ড হোৱাইট কৰিছে, কোৱাচ কৰাৰ লগে লগে ৱেষ্ট বেংগল গভৰ্ণমেণ্টে সুপ্ৰিম কোৰ্টত পিটিশ্যন ফাইল কৰিলে, কিন্তু সুপ্ৰিম কোৰ্টেও তেওঁলোকৰ পিটিশ্যন ৰিজেক্ট কৰিছে আৰু ৰিমাৰ্ক কৰিছে যে ৰিজাৰ্ভেশ্যন কেনট বি গিভেন অন দ্য বেচিছ অফ ৰিলিজন, ৰাইট? কনষ্টিটিউশ্যনেল প্ৰভিজনছ কি আছে?
গভৰ্নিং ৰিজাৰ্ভেশ্যনছ ইন ইণ্ডিয়া। যদি আমি পাৰ্ট 16ৰ কথা ক'ব যাওঁ, পাৰ্ট 16 অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিল উইথ দ্য ৰিজাৰ্ভেশ্যন অফ STs and SCs ইন চেণ্ট্ৰেল এণ্ড ষ্টেট লেজিছলেচাৰ। আমি যদি চেণ্ট্ৰেল লেজিছলেচাৰৰ কথা ক'ব যাওঁ তেতিয়াহ'লে আৰ্টিকল 330 আছে। একৰ্ডিং টু আৰ্টিকল 330 আমাৰ পাৰ্লিয়ামেণ্টত ST আৰু SCৰ কাৰণে ৰিজাৰ্ভেশ্যন থাকে। আমি যদি ৰিচেণ্টলি আমি যদি চাওঁ, নিউজ ফ'ল' কৰোঁ, আমি গম পাম যে আমাৰ ষ্টেটত এনেকুৱা বহুত কনষ্টিটুৱেঞ্চি আছে যিবিলাক কনষ্টিটুৱেঞ্চি ST বা SCৰ কাৰণে ৰিজাৰ্ভ থাকে, ৰাইট। আৰু ষ্টেট লেজিছলেচাৰত ST আৰু SCৰ যিটো ৰিজাৰ্ভেশ্যন সেইটো আৰ্টিকল 332ৱে গভৰ্ণ কৰে, ৰাইট। তো এই দুটা আৰ্টিকেল খুব ইম্পৰ্টেণ্ট, আৰ্টিকল 30 এণ্ড আৰ্টিকল 332। দেন আৰ্টিকল 15(4) এণ্ড 16(4) আছে। These two articles allow state and central governments to reserve seats in government services for STs and SCs. So this is positive discrimination. আমি আমাৰ কনষ্টিটিউশ্যনত কোৱা আছে যে আমি ডিছক্ৰিমিনেট কৰিব নোৱাৰোঁ কাকো অন দ্য গ্ৰাউণ্ড অফ ৰিলিজন, ৰেচ, ছেক্স এটচেট্ৰা। কিন্তু পজিটিভ ডিছক্ৰিমিনেশ্যন কেছ ষ্টেটবিলাকে কৰিব পাৰে। যদি ষ্টেটবিলাকে ভাবে কোনোবা এটা কমিউনিটি ছ'চিয়েলি বেকৱাৰ্ড, তেতিয়াহ'লে সেই কমিউনিটিটোক তেওঁলোকে ৰিজাৰ্ভেশ্যন প্ৰভাইড কৰিব পাৰে গভৰ্ণমেণ্ট স্কুলবিলাকত আৰু গভৰ্ণমেণ্ট ছাৰ্ভিচত, ৰাইট। আৰ্টিকল 16(4)A এইটো ইনচাৰ্ট কৰা হৈছিলে বাই 77th কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট। আৰু এই কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টটোৱে এনেবল কৰিছে ৰিজাৰ্ভেশ্যন ইন প্ৰমোশ্যন। তো আমাৰ অকল ST বা SC হ'লে আমাৰ অকল চাকৰিয়ে নাপায়, প্লাছ তেওঁলোকৰ প্ৰমোশ্যনতো ৰিজাৰ্ভেশ্যন আছে। আৰু ইয়াৰ লগত ৰিলেটেড আৰ্টিকেল কোনটো? আৰ্টিকেল 16(4)A, ভেৰি ইম্পৰ্টেণ্ট। যোৱাবাৰ আমাৰ প্ৰিলিমছত আৰ্টিকেল 16(4)ৰ ওপৰত কুৱেশ্যন আহিছে, ৰাইট। তো 16(4)Aৰ ওপৰতো কুৱেশ্যন আহিব পাৰে। আৰ্টিকেল 16(4)B কি? এডেড বাই 81st কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এলাউজ ফিলিং আনফিল্ড ST and SC ভেকেঞ্চিজ ইন ছাবচিকুৱেণ্ট ইয়াৰ্ছ বাইপাছিং 50% ৰিজাৰ্ভেশ্যন কেপ। আমাৰ ৰিজাৰ্ভেশ্যন কেপটো 50%, যে আমাৰ ৰিজাৰ্ভেশ্যন কেতিয়াও 50% ক্ৰছ কৰিব নোৱাৰে। যদি ক'ৰবাত জব ভেকেঞ্চি 100 ওলায়, তাৰে 50%হে আমাৰ ৰিজাৰ্ভ থাকিব পাৰিব। কিছুমান ক্ষেত্ৰত কিছুমান ষ্টেটত এই ৰুলটো এপ্লিকেবল নহয়, যেনেকৈ তামিলনাডু, ৰাইট। এতিয়া যদি আমি 50%টো এক্সিড কৰিব পাৰিম যদি তাত ST আৰু SC ভেকেঞ্চিজ অলৰেডি আছে আৰু আনফিল্ড হৈ আছে আগৰ প্ৰিভিয়াছ নটিফিকেশ্যনবিলাকৰ জৰিয়তে। যদি কিবা এপইণ্টমেণ্ট হৈছিলে আৰু তাতে যদি ST SC ভেকেঞ্চিজ ৰৈ গৈছে, তেতিয়াহ'লে সেই ST SC ভেকেঞ্চিজখিনি ইয়াতে এড কৰিব পৰা যাব। আৰু ই যদি 50% যিটো আমাৰ থ্ৰেছহল্ড, সেই থ্ৰেছহল্ডটো যদি ক্ৰছ কৰে, তেতিয়াও কোনো কথা নাই। এইটো আৰ্টিকেল 14(B)ত কোৱা আছে। আৰ্টিকেল 330 আৰু 332ৰ কথা ক'লোঁ যে ই ৰিজাৰ্ভ কৰিছে চিট ST আৰু SCৰ কাৰণে। ইয়াত এটা ইম্পৰ্টেণ্ট পইণ্ট আছে। আগতে আমাৰ পাৰ্লিয়ামেণ্টত কি কৰা হৈছিলে, এংলো ইণ্ডিয়ানছবিলাকৰ কাৰণেও চিট ৰিজাৰ্ভ আছিলে। কিন্তু বাই 104th কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এংলো ইণ্ডিয়ানছৰ যিটো চিটছ ৰিজাৰ্ভ আছিলে সেইটো এবলিছ কৰা হৈছে। আৰু এংলো ইণ্ডিয়ান কমিউনিটি ইণ্ডিয়াত তেওঁলোকৰ পপুলেশ্যন খুবেই কম, ৰাইট। যদি আমি চাব যাওঁ বাই 2011 চেঞ্চাছ, অনলি 296 এংলো ইণ্ডিয়ান পিপল ইণ্ডিয়াত বসবাস কৰে, ৰাইট। এই আৰ্টিকেলটো ইম্পৰ্টেণ্ট, আৰ্টিকেল 243D। ইট প্ৰভাইডছ ফৰ দ্য ৰিজাৰ্ভেশ্যন অফ পঞ্চায়ত ইলেকশ্যনছ, ৰাইট। পঞ্চায়ত ইলেকশ্যনত আমাৰ ৰিজাৰ্ভেশ্যন থাকে ST SC প্লাছ ওমেন ৰিজাৰ্ভেশ্যনো থাকে, ৰাইট। আৰ্টিকেল 343T ensures reservation in municipal corporation, right? তো আৰ্টিকেল 343D and T মনত ৰাখিব লাগে। D for panchayat election, T for municipal election. Article 335 stipulates that claims of STs and SCs must align with maintaining administrative efficiency. 103rd Constitutional Amendment Act 2019 provides EWS quota 10% reservation, very important. আৰু ইয়াৰ ওপৰত কুৱেশ্যন আহিছে, এইটো জড়িত 103rd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টৰ লগত। EWS কোটাত ST SC আৰু OBCs নাই, ৰাইট। 105th কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট, মই 104ৰ কথা ক'লোঁ। 104ত কি কৰা হৈছিলে, এংলো ইণ্ডিয়ানছবিলাকৰ কাৰণে যিটো ৰিজাৰ্ভেশ্যন আছিলে লোকসভাত,
সেইটো এবলিছ কৰা হৈছে 105th কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট ৰেষ্ট'ৰ্ছ ষ্টেট পাৱাৰ টু আইডেণ্টিফাই ছ'চিয়েলি এণ্ড ইকনমিকেলি বেকৱাৰ্ড ক্লাছেছ মই অলৰেডি ক'লোঁ যে ৱেষ্ট বেংগলে আইডেণ্টিফাই কৰিছিলে 77টা OBC কমিউনিটি ৰাইট তো ষ্টেটৰ পাৱাৰ থাকে তো 105th কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টে এই যিটো ষ্টেটৰ পাৱাৰ এইটো ৰেষ্ট'ৰ কৰিছে ৰাইট সুপ্ৰিম কোৰ্টে কিন্তু কৈছে যে এই আইডেণ্টিফাই যিটো কৰা পাৱাৰ আছিলে ষ্টেটৰ সেইটো পাৱাৰ ষ্টেটৰ থাকিব নালাগে আৰু চেণ্ট্ৰেলৰ থাকিব লাগে কিন্তু বাই 105th কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট ষ্টেটৰ এই পাৱাৰটো ৰেষ্ট'ৰ কৰা হৈছে ৰাইট 106th কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট 2023 ওমেন্স ৰিজাৰ্ভেশ্যন এক্ট লৈ অহা হৈছে ৰাইট এতিয়া আমাৰ পাৰ্লিয়ামেণ্ট বা লেজিছলেটিভ এছেম্বলিৰ 33% ছিট ওমেনৰ কাৰণে ৰিজাৰ্ভ থাকিব ৰাইট ওমেনৰ কাৰণে ৰিজাৰ্ভ থাকিব তো ওমেন ৰিজাৰ্ভেশ্যনৰ লগত জড়িত যিটো কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট আছে 106th কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এইটো খুব ইম্পৰ্টেণ্ট পৰীক্ষাত আহিব পাৰে ৰাইট কিয় ৰিজাৰ্ভেশ্যন লাগে টু কাৰেক্ট দ্য হিষ্টৰিকেল ইনজাষ্টিছ এইবিলাক মেইনছৰ পইণ্ট ৰাইট মেইনছৰ পইণ্ট টু প্ৰভাইড লেভেল ফ্ৰী প্লেয়িং গ্ৰাউণ্ড for disadvantaged sections to ensure adequate representation of backward classes in state services for socio-economic advancement of backward classes to uphold equality as a foundation of meritocracy by addressing systematic inequalities. তো এইকেইটা পইণ্ট আমি মেইনছত যদি এনেকুৱা কুৱেশ্যন আহে যে ৰিজাৰ্ভেশ্যনৰ ওপৰত যে কিয় ৰিজাৰ্ভেশ্যন লাগে নেচেচাৰী তেতিয়া আমি এই পইণ্টকেইটা মেনশ্যন কৰিব লাগিব আৰু ইয়াৰ লগত আমি এক্সাম্পলবিলাকো মেনশ্যন কৰিব পাৰোঁ ৰাইট যে এক্সাম্পলবিলাক বা ডেটাবিলাক যে বৰ্তমান পাব্লিক ছাৰ্ভিচৰ কিমান পাৰ্চেণ্ট ST বা SC কমিউনিটিয়ে হোল্ড কৰি আছে আমাৰ পাৰ্লিয়ামেণ্টেৰিয়ানছবিলাক যে আছে পাৰ্লিয়ামেণ্টেৰিয়ানছবিলাকৰ কিমান পাৰ্চেণ্ট ST অৰ SC কমিউনিটিয়ে হোল্ড কৰি আছে তো এই ডেটাবিলাক দিলে আমি যিবিলাক পইণ্ট লিখিম সেই পইণ্টবিলাক আমি জাষ্টিফাই কৰিব পাৰিম ৰাইট আৰ্গুমেণ্ট এগেইনষ্ট দ্য ৰিজাৰ্ভেশ্যন তোমালোকে নিজেই চাই ল'বা ৰাইট পাৰপিচুৱেট ক্লাছ আইডেণ্টিটিজ ইনষ্টিড অফ ইৰাডিকেটিং দেম আমি ক্লাছ আমাৰ যিটো কাষ্ট ডিফাৰেঞ্চেছ আছে সেইটো ইৰাডিকেট কৰিব লাগে কিন্তু ৰিজাৰ্ভেশ্যনে কি কৰে সেইটো হাইলাইট কৰি দিয়ে ৰাইট Despite economic progress, historically unprivileged groups remain socially disadvantaged. আমি দেখা পাওঁ যে যিবিলাক socially disadvantaged গ্ৰুপ আছে তেওঁলোক অলৰেডি মানে এডভান্টেজ গ্ৰুপলৈকে তেওঁলোক কনভাৰ্ট হ'ব পৰা নাই তেওঁলোক ডিছএডভান্টেজড ষ্টেজতে আছে খালি এটা ক্ৰিমি লেয়াৰ এটা ফৰ্ম হৈছে ক্ৰিমি লেয়াৰ সেই ক্ৰিমি লেয়াৰটোৱে গোটেই বেনিফিটবিলাক মেক্সিমাম বেনিফিট ৰিপ কৰে বাট দিছ ষ্টেটমেণ্ট ইজ নট এণ্টায়াৰলি কাৰেক্ট ৰাইট আমি ৰিচেণ্টলি APSCৰ ৰিজাল্টত দেখা পাইছোঁ বহুত এনেকুৱা ল'ৰা ছোৱালী আছে যিয়ে ৰিজাৰ্ভেশ্যনৰ বেনিফিট লৈ তেওঁলোকে চিলেকশ্যন পাবলৈ সক্ষম হৈছে এণ্ড দে বিলংছ টু দ্য ছ'চিয়েলি এণ্ড ইকনমিকেলি ডিছএডভান্টেজ গ্ৰুপছ ৰাইট ইট আণ্ডাৰমাইন ছেল্ফ ৰেচপেক্ট ৰাইট ই কম্পিটিশ্যন কি কৰে ফ'কাছটো কম্পিটিশ্যনৰ পৰা শ্বিফ্ট কৰি লয় টু প্ৰুভিং বেকৱাৰ্ডনেছ আণ্ডাৰমাইন মেৰিটক্ৰেচি তাৰমানে মেৰিটটো আণ্ডাৰমাইন কৰে ৰাইট তো ৰিজাৰ্ভেশ্যনৰ ওপৰত যদি কোনোবাই চাকৰি পায় তেতিয়াহ'লে আমি দেখা পাওঁ যে জেনেৰেলৰ ৰিজাৰ্ভেশ্যনৰ কাট অফ বেছি OBC তাতকৈ অলপ কম ST তাতকৈ অলপ কম SC তাতকৈ কম তো আমি অন বেচিছ অফ ৰিজাৰ্ভেশ্যন আমি চাকৰি ইণ্ডিয়াত দিয়া হয় তো ই কি কৰে মেৰিট আণ্ডাৰমাইন কৰে এক্সপ্লইটেড ফৰ পলিটিকেল গেইনছৰ ক্ষেত্ৰত আমি দেখা পাওঁ যে এইকেইটা কমিউনিটিক আমি যদি ইলেকশ্যনত জিকোঁ তেতিয়াহ'লে আমি ST ষ্টেটাছ দি দিম বা SC ষ্টেটাছ দি দিম তো পলিটিকেল গেইনছৰ কাৰণেও এই ৰিজাৰ্ভেশ্যনটো ইউজ কৰা হয় বেনিফিটছ আৰ অফেন এপ্ৰপ্ৰিয়েটেড বাই দ্য ডমিনেণ্ট এলিট ক্ৰিমি লেয়াৰৰ কথা কৈছে এই ক্ৰিমি লেয়াৰৰ যিটো কনচেপ্ট আছিলে এই কনচেপ্টটো ইন্দিৰা ছনি কেছ 1992ত আহিছিলে আৰু ইন্দিৰা ছনি কেছত সুপ্ৰিম কোৰ্টে কৈছে যে OBCৰ যিটো ক্ৰিমি লেয়াৰ আছে সেই ক্ৰিমি লেয়াৰটোক ৰিজাৰ্ভেশ্যনৰ পৰা এক্সক্লুড কৰিব লাগে ৰিচেণ্টলি ডিবেটত আছে যে ST আৰু SC পপুলেশ্যনৰ যিটো ক্ৰিমি লেয়াৰ আছে সেইটোক ৰিজাৰ্ভেশ্যনৰ পৰা এক্সক্লুড কৰিব লাগে কিন্তু এই এক্সক্লুড কৰা হোৱা নাই কিন্তু সুপ্ৰিম কোৰ্টৰ এজন চিফ জাষ্টিছে কৈছে যে ষ্টেটে এনেকুৱা কিছুমান ক্ৰাইটেৰিয়া বনাব লাগে যাৰ ফলত যিটো ইউজ কৰি আমি ক্ৰিমি লেয়াৰ ST আৰু SC কমিউনিটিত আইডেণ্টিফাই কৰিব পাৰোঁ ৰাইট কিন্তু ST আৰু SC কমিউনিটিত বৰ্তমান ক্ৰিমি বা নন ক্ৰিমি লেয়াৰৰ হিচাপত কোনো ছেপাৰেশ্যন নাই আৰু প্ৰত্যেকজন
member who belongs to SC and ST community are getting reservations, right? Mains or practice question: the reservation system in India has been a counterstone of social justice. So social justice or upor jeta amar question ahibo enekwa dhoroner question ahibo pare reservation system or upor, yet it remains a subject of intense debate. Critically examine koribo dice. To critically examine jeta korim moi negative point bilak highlight koribo lagibo keneke reservation system me সিস্টেমৰ কিছুমান নিগেটিভ এছপেক্ট আছে যি আমাৰ সোসাইটিক ডিভাইড কৰিছে, কিন্তু হেতু আমি কাউন্টাৰ কৰিম বাই পজিটিভ ষ্টেটমেণ্ট কেনেকৈ ৰিজাৰ্ভেশ্যনে আপহোল্ড কৰিছে ছ'চিয়েল জাষ্টিছ ইন ইণ্ডিয়া, ৰাইট? উইথ এক্সাম্পল আমি লিখিব ট্ৰাই কৰিম। তো এই কুৱেশ্যনটো তোমালোকে ট্ৰাই কৰিবা লিখিবলৈ। ইনলেণ্ড ৱাটাৰৱেজ ভেৰি ইম্পৰ্টেণ্ট। ইনলেণ্ড ৱাটাৰৱেজ ইয়াৰ বেনিফিটছ কি, চেলেঞ্জেছ কি, কিয় নিউজৰ আছে আমি চাম। অলৰেডি আমি ডিছকাছ কৰিছোঁ, ৰাইট? অলৰেডি আমি ডিছকাছ কৰিছোঁ। RS 108 crore ইনভেষ্টমেণ্ট অসমত হৈছে বুলি সৰ্বানন্দ সোণোৱালদেৱে কৈছে ৰিচেণ্টলি, ৰাইট? সেইটো আছে নিউজত। হোৱাট ইজ ইনলেণ্ড ৱাটাৰ ট্ৰেন্সপৰ্ট? ইনলেণ্ড ৱাটাৰ ট্ৰেন্সপৰ্ট ৰেফাৰ্ছ টু ট্ৰেন্সপৰ্টেশ্যন অফ গুডছ, people and materials via waterways such as rivers, canals, lakes and other navigable bodies of water that are located within countries' boundaries. তো আমি ৰিভাৰবিলাক যদি লেকছ আছে, কেনেলছ আছে, সেই কেনেলবিলাকেৰে যদি আমাৰ ট্ৰান্সপৰ্টেশ্যন হয় সেইটো আমি ইনলেণ্ড ট্ৰান্সপৰ্টেশ্যন বুলি কওঁ, ৱাটাৰ ট্ৰান্সপৰ্টেশ্যন বুলি কওঁ। ইয়াত অ'চেনবিলাক ইনভলভ নাই, ৰাইট? অ'চেন আৰু চি ইনভলভ নাই, ৰাইট? বেনিফিটছ অফ ইনলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্ট কি কি বেনিফিট আছে? কষ্ট ইফেক্টিভ। আমাৰ যদি লেণ্ড ট্ৰান্সপৰ্টেশ্যন যদি আমি কৰোঁ, আমি যদি ট্ৰাক ইউজ কৰোঁ বস্তু ট্ৰান্সপৰ্ট কৰিবলৈ, তেতিয়াহ'লে ইয়াৰ কষ্টটো বহুত বেছি। কিন্তু সেইটো হিচাপত ইনলেণ্ড ৱাটাৰৱেজত কষ্টটো বহুত কম থাকে, ৰাইট? এপ্ৰক্সিমেটলি 1/5 হৈ যায় কষ্টটো, ৰাইট? আৰু আমাৰ ইণ্ডিয়াত এপ্ৰক্সিমেটলি 70% আমি ট্ৰান্সপৰ্টেশ্যন বাই ৰোড কৰোঁ, ৰাইট? বাই ৰোড কৰোঁ, যিটো আমি কমাব লাগিব ইন ফিউচাৰ। এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি, যিমান পলিউশ্যন ৰোড ট্ৰান্সপৰ্টে কৰে তাতকৈ বহুত কম পলিউশ্যন আমাৰ ৱাটাৰ ট্ৰান্সপৰ্টেশ্যনে কৰে। তো ৱাটাৰ ট্ৰান্সপৰ্টেশ্যন এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি। এনেকুৱা নহয় যে ৱাটাৰ ট্ৰান্সপৰ্টেশ্যনে পলিউশ্যন নকৰে, কিন্তু ইন কম্পেৰিজন টু ৰোড ট্ৰান্সপৰ্ট ৱাটাৰ ট্ৰান্সপৰ্টে বহুত কম পলিউশ্যন কৰে, ৰাইট? ডিকনজেষ্ট আদাৰ ট্ৰান্সপৰ্ট মোডছ। আমি দেখা পাইছোঁ আমাৰ যিটো ভিৰ হয় ৰাস্তাত, জেম হয়, ৰাইট? সেইটো কমি যাব যদি আমি ইনলেণ্ড ট্ৰান্সপৰ্টৰ ওপৰত গুৰুত্ব দিওঁ। আৰু ইনলেণ্ড ট্ৰান্সপৰ্টৰ ওপৰত গুৰুত্ব দিলে আমি লাৰ্জাৰ কাৰ্গ'বিলাক কেৰি কৰিব পাৰিম, বেছি বস্তু আমি কঢ়িয়াব পাৰিম, ৰাইট? লাৰ্জ কাৰ্গ' কেপাচিটিত। প্লাছ এইটো টুৰিজিম পটেঞ্চিয়েলো ইয়াৰ আছে, ৰাইট? এনাৰ্জি এফিচিয়েঞ্চি, কনজিউমছ লেছ এনাৰ্জি কম্পেয়াৰ্ড টু আদাৰ মোডছ অফ ট্ৰান্সপৰ্ট। আদাৰ মোডছ অফ ট্ৰান্সপৰ্ট কি? আমাৰ এয়াৰ আছে, প্লাছ আমাৰ ৰোড ট্ৰান্সপৰ্ট আছে আৰু ৰেইল ট্ৰান্সপৰ্ট আছে। এই গোটেইকেইটাতকৈ কম এনাৰ্জি আমাৰ ৱাটাৰ ট্ৰান্সপৰ্টত লাগে। ৰিজনেল ডেভেলপমেণ্ট এনকাৰেজেছ ইকনমিক গ্ৰোথ ইন আণ্ডাৰ ডেভেলপ এণ্ড আইচলেটেড এৰিয়াজ লাইক নৰ্থ ইষ্ট, ৰাইট? চেলেঞ্জেছ কি আছে? ছিজনেল নেভিগেবিলিটি। মেক্সিমাম এইটো আমি দেখা পাওঁ আমাৰ পেনিনচুলাৰ ৰিভাৰবিলাকত, ৰাইট? পেনিনচুলাৰ ৰিভাৰবিলাকত কি হয়? ৱাটাৰ ছিজনেলিহে থাকে, ৰাইট? উইণ্টাৰৰ সময়ত ৱাটাৰ নাথাকে, খৰালি কালত পানী নাথাকে ৰিভাৰবিলাকত, কিন্তু ছামাৰত বহুত বেছি পানী থাকে, ৰাইট? ফৰ এক্সাম্পল আমাৰ মহানদী, গোদাবৰী, এই ৰিভাৰবিলাক ছিজনেল ৰিভাৰ হয়, পানী কমি যায় খৰালি কালত। কিন্তু আমাৰ অসমত স্পেচিয়েলি ব্ৰহ্মপুত্ৰ ৰিভাৰত এই ইছ্যুটো যদিও হয় বহুত লিমিটেড, কাৰণ ব্ৰহ্মপুত্ৰ ৰিভাৰ ইজ চ'ৰ্চড ফ্ৰম টিবেট, ৰাইট? টিবেট এণ্ড ইয়াৰ যিটো ৱাটাৰ কেচমেণ্ট এৰিয়া আছে মেইনলি অৰুণাচল প্ৰদেশত আছে। তো এইবিলাক স্ন'ফেড ৰিভাৰ, যিবিলাক আমাৰ হিমালয়ান ৰিভাৰ্ছ আছে সেইবিলাক হ'ল স্ন'ফেড, ৰাইট? স্ন'ফেড ৰিভাৰ। কিন্তু পেনিনচুলাৰ ৰিভাৰবিলাক মেইনলি স্প্ৰিং অৰ ৰেইন ফেড ৰিভাৰ, সেইকাৰণে ছিজনেল থাকে। তো ছিজনেল নেভিগেবিলিটি ইজ এ কজ অফ কনচাৰ্ণ ফৰ ইনলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্ট। ইনফ্ৰাষ্ট্ৰাকচাৰ ডেফিচিয়েঞ্চি, লাহে লাহে ইনফ্ৰাষ্ট্ৰাকচাৰৰ ইম্প্ৰুভমেণ্ট কৰি আছে। আমি ৰিচেণ্টলি দেখা পাইছোঁ গুৱাহাটীত
গভৰ্ণমেণ্টে কি কৰি আছে পোৰ্ট বনাই আছে মডাৰ্ণ পোৰ্ট বনাই আছে ৰাইট নিয়াৰ লাচিত ঘাট তো খুব ইম্পৰ্টেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰাটো ইনলেণ্ড ট্ৰান্সপৰ্টৰ কাৰণে ইনলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্টৰ কাৰণে চিল্টেশ্যন এণ্ড ড্ৰেজিং ৰিকুৱাৰমেণ্টছ আমি দেখা পাওঁ যে ব্ৰহ্মপুত্ৰত যেতিয়া বানপানী হয় বানপানী হোৱাৰ পিছত ব্ৰহ্মপুত্ৰত বহুত বেছি আমাৰ চেণ্ড এণ্ড চিল্ট পৰি যায় তাৰ ফলত নদীৰ যিটো বেড আছে ৰিভাৰ বেডটো আমাৰ শ্যালো হৈ যায় তো তাৰ কাৰণে ৰেগুলাৰ চিল্টেশ্যন এণ্ড ড্ৰেজিং আমি কৰিব লাগিব ৰাইট স্ল' স্পীড প্লাছ যিটো আমাৰ ৰেল ট্ৰান্সপৰ্ট আৰু ৰোড ট্ৰান্সপৰ্ট আছে তাৰ কম্পেৰিজনত ৱাটাৰ ট্ৰান্সপৰ্টটো শ্ল' হয় ৰাইট শ্ল' হয় কিন্তু ইয়াৰ এটা বেনিফিটটো আছে ইয়াত লাৰ্জ কাৰ্গো বা লাৰ্জ কনচাইনমেণ্ট কেৰি কৰিব পৰা যায় ৰাইট পলিউশ্যন এণ্ড এনভাইৰমেণ্টেল কনচাৰ্ণ ৰোডতকৈ কমেই হয় কম্পিটিশ্যন ফ্ৰম আদাৰ মোডছ লেক অফ এৱাৰনেছ এণ্ড ইনভেষ্টমেণ্ট ক্ৰছ বৰ্ডাৰ এণ্ড লিগেল ইছ্যুজ তো এইকেইটা ইছ্যু আছে কিন্তু চবতকৈ ইম্পৰ্টেণ্ট এইকেইটা ঠিক আছে মেইনছৰ প্ৰেক্টিছ কুৱেশ্যন এনুমাৰেট দ্য প্ৰব্লেমছ এণ্ড প্ৰস্পেক্টছ অফ ইনলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্ট ইন ইণ্ডিয়া এইটো আমি আছাম কৰিও লিখিব পাৰোঁ তো প্ৰব্লেমছ সুধিছে প্ৰস্পেক্টছ সুধিছে প্ৰস্পেক্টছ আমাৰ পজিটিভছ আহিব প্ৰব্লেমছবিলাক আমি মেনশ্যন কৰিম লগতে আমি মেনশ্যন কৰিম গভৰ্ণমেণ্টে কি ষ্টেপ লৈছে এটা বা দুটা পইণ্ট ইনলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্ট ইম্প্ৰুভ কৰিবলৈ ৰাইট পোষ্ট এক্ট প্ৰিভেনশ্যন অফ ছেক্সুৱেল হেৰাছমেণ্ট অফ ওমেন এট ৱৰ্ক প্লেচ কিয় নিউজত আছে আমি চাবলৈ যত্ন কৰিম ৱাই নিউজ সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া অন মানডে আস্কড দ্য পিটিশ্যনাৰ সিকিং দ্য এপ্লিকেশ্যন অফ ছেক্সুৱেল হেৰাছমেণ্ট of women at workplace in political parties to first approach the election commission of India তো women lady এগৰাকীয়ে কি কৰিছিলে সুপ্ৰিম কোৰ্টত পিটিশ্যন দিছিলে আণ্ডাৰ পছ এক্ট যে তেওঁ যিটো পলিটিকেল পাৰ্টিৰ পৰা বিলং কৰে তাত তেওঁ ছেক্সুৱেল হেৰাছমেণ্ট ফেচ কৰিছে কিন্তু সুপ্ৰিম কোৰ্টে কৈছে যদি পলিটিকেল পাৰ্টি হয় বা পলিটিকেল পাৰ্টিৰ ভিতৰত যদি কোনোবা ওমেনে ছেক্সুৱেল হেৰাছমেণ্ট ফেচ কৰে দেন she must first approach election commission of India right not Supreme Court she has to approach election commission not Supreme Courte কৈছে তো এইটো নিউজত আছে তো আমি পছ এক্টটো কি হয় আমি চাবলৈ যত্ন কৰিম ৰাইট ফৰ্মেশ্যন অফ পছ এক্ট বনৱাৰী দেৱী ইনচিডেণ্ট 1992 হৈছিলে তেওঁ ছ'চিয়েল ৱাৰ্কাৰ আছিলে যিয়ে চাইল্ড মেৰিজৰ এগেইনষ্টত মাত মাতিছিলে এণ্ড শ্বি ৱাজ গেং ৰেপড ৰাইট তো গেং ৰেপড তেওঁক কৰা হ'ল আৰু এই কেছটোৱে হাইলাইট কৰিছিলে লেক অফ প্ৰটেকশ্যন এগেইনষ্ট ৱৰ্ক প্লেচ হাৰাছমেণ্ট ৰাইট বিশাখা গাইডলাইন সুপ্ৰিম কোৰ্টে 1997ত আনিছিলে সুপ্ৰিম কোৰ্ট নোটেড the absence of law on workplace harassment and issued guideline এই গাইডলাইন যিটো বিশাখা গাইডলাইন আছিলে it was drawn from article 15 protection against discrimination of Indian constitution and CEDAW norms এই যিটো নৰ্মছ আছে এইটো যদি আমি চাব যাওঁ ইয়াৰ ফুল ফৰ্মটো কি হয় ইয়াৰ ফুল ফৰ্ম হ'ল কনভেনশ্যন on elimination of all forms of discrimination against women right তো এই যিটো নৰ্মছ আছে এইটো ৰেটিফাই কৰিছিলে ইণ্ডিয়াই 1993 ৰাইট কনভেনশ্যন অন দ্য এলিমিনেশ্যন অফ অল ফৰ্মছ অফ ডিছক্ৰিমিনেশ্যন এগেইনষ্ট ওমেন খুব ইম্পৰ্টেণ্ট হয় যদি ওমেন হেৰাছমেণ্টৰ ওপৰত কিবা আমাৰ কুৱেশ্যন আহে মেইনছত আমি মেনশ্যন কৰিব পাৰিম ৰাইট পোষ্ট এক্ট এই এক্টটো কেতিয়া ইন্ট্ৰডিউচ কৰা হ'ল ইন 2007 বাই ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট মিনিষ্ট্ৰী ইন্ট্ৰডিউচ কৰিছিলে 2007ত বাট এনেক্ট কৰা হৈছিলে ডিচেম্বৰ 9 2013 আফটাৰ দ্য নিৰ্ভয়া ইনচিডেণ্ট ৰাইট কি প্ৰভিজন প্ৰিভেনশ্যন এণ্ড প্ৰহিবিশ্যন দ্য এক্ট প্লেচেছ এ লিগেল অব্লিগেশ্যন অন এমপ্লয়িজ টু প্ৰিভেণ্ট এণ্ড প্ৰহিবিট ছেক্সুৱেল হেৰাছমেণ্ট এট ৱৰ্ক প্লেচ ৰাইট আৰু তাৰ কাৰণে প্ৰিভেণ্ট কৰিবৰ কাৰণে যদি কিবা কোম্পেনী থাকে ৰাইট কোম্পেনী আছে বা গভৰ্ণমেণ্ট এজেঞ্চি আছে য'ত মানুহে কাম কৰে জব কৰে ৰাইট তাৰ এটা ইণ্টাৰনেল কমপ্লেইনছ কমিটি এটা থাকিব লাগিব আৰু ইয়াত ওমেন মেম্বাৰ থকাটো কম্পালচৰি ওমেন মেম্বাৰ থাকিব লাগিব ৰাইট এমপ্লয়াৰ্ছ আৰ ৰিকুৱাৰ্ড টু কনষ্টিটিউট এন ICC মানে ইণ্টাৰনেল কমপ্লেইনছ কমিটি এট ইচ ৱৰ্ক প্লেচ য'ত 10তকৈ বেছি এমপ্লয়ী আছে যি কোম্পেনী বা গভৰ্ণমেণ্ট অফিচ বা য'তেই নহওক
10+ যদি এমপ্লয়ি আছে তেতিয়াহ'লে এটা কমিটি বনাব লাগিব, ইণ্টাৰনেল কমপ্লেইন্স কমিটি। সেই কমিটিটোৱে সেক্সুৱেল হেৰাছমেণ্টৰ যিটো কমপ্লেইন থাকিব যদি কাৰোবাৰ পৰা তেওঁলোকে এইটো হেণ্ডেল কৰিব, কমিটি হেণ্ডেল কৰিব। দ্য কমিটি হেভ দ্য পাৱাৰ্ছ অফ চিভিল কোৰ্ট ফৰ গেডাৰিং এভিডেন্স গেডাৰ কৰাৰ ক্ষেত্ৰত চিভিল কোৰ্টৰ সমান পাৱাৰ থাকিব, ৰাইট। এমপ্লয়াৰ্ছবিলাকৰ ডিউটি কি থাকিব? এমপ্লয়াৰ্ছ মাষ্ট আণ্ডাৰটেক এৱাৰনেছ প্ৰগ্ৰেম, প্ৰভাইড এ ছেফ ৱৰ্কিং এনভাইৰনমেণ্ট এণ্ড ডিছপ্লে ইনফৰমেশ্যন এবাউট দ্য পোষ্ট এক্ট ইন ৱৰ্ক প্লেচ। তো এইবিলাক কেতিয়া কৰা হৈছিলে? আফটাৰ 2013, দ্য নিৰ্ভয়া কেছ। কমপ্লেইন মেকানিজম, দ্য এক্ট লেজ ডাউন দ্য প্ৰচিডিঅ'ৰ ফৰ ফিলিং কমপ্লেইনছ, কণ্ডাক্টিং ইনকুৱাৰিজ এণ্ড প্ৰভাইডিং এ ফেয়াৰ অপৰচুনিটি টু পাৰ্টিজ ইনভলভড। পেনাল্টিজ কি আছে? যদি এক্টৰ লগত কমপ্লায়েঞ্চ কৰা নহয় বা ICC ফৰ্ম কৰা নহয় তেতিয়াহ'লে সেই কোম্পানীটোৰ বিজনেছ লাইচেঞ্চ কেঞ্চেল হ'ব পাৰে, ইনক্লুডিং ফাইনছ। মেইনছৰ প্ৰেক্টিছ কুৱেশ্যন, ছেক্সুৱেল হাৰাছমেণ্ট এট ৱৰ্ক প্লেচ ৰিমেইনছ এ পাৰ্চিষ্টেণ্ট চেলেঞ্জ ইন ইণ্ডিয়াছ কুৱেষ্ট ফৰ জেণ্ডাৰ ইকুৱেলিটি এণ্ড ইনক্লুচিভ ৱৰ্ক প্লেচ। তো এইটো এটা ষ্টেটমেণ্ট। ইন লাইট অফ দিছ এক্সপ্লেইন হাউ প্ৰভিজনছ অফ পোষ্ট এক্ট, ইয়াতে প্ৰভিজনছবিলাকৰ কথা সুধিছে, এনচিয়ৰ এ ছেফাৰ ৱৰ্ক প্লেচ। অলছ' হাইলাইট দ্য এছ'চিয়েটেড চেলেঞ্জেছবিলাক কি আছে? যেতিয়াই আমি হেৰাছমেণ্ট অফ ওমেন এট ৱৰ্ক প্লেচৰ কথা কওঁ তেতিয়া আমি বিশাখা গাইডলাইনছৰ কথাটো গাইডলাইনছকেইটা মনত ৰাখিব লাগিব, ৰাইট। বিশাখা গাইডলাইনছৰ ওপৰত UPSCত অলৰেডি কুৱেশ্যন আহিছে, APSCটো আহিব পাৰে, ৰাইট। প্লাছ পছ এক্ট কেতিয়া এনেক্ট কৰা হৈছিলে? ইন 2013 আফটাৰ দ্য নিৰ্ভয়া কেছ। তো ছেক্সুৱেল হেৰাছমেণ্ট অফ ওমেন এট ৱৰ্ক প্লেচ কেনেকৈ প্ৰিভেণ্ট কৰিব পৰা যায়, গভৰ্ণমেণ্টে কি কি ষ্টেপ লৈছে, ইয়াৰ ওপৰত ইনডাইৰেক্টলি বা ডাইৰেক্টলি কুৱেশ্যন আহিব পাৰে। আমি এই কণ্টেণ্ট যিখিনি ডিছকাছ কৰিলোঁ সেইখিনিৰ ভিতৰতে লিখিব লাগিব। বাকী আৰু প্ৰিলিমছৰ ক্ৰেছ কোৰ্চ অলৰেডি ষ্টাৰ্ট হৈছে 1 ডিচেম্বৰৰ পৰা। ইউ কেন জইন। ইয়াতে আমাৰ 2খন MCQ বুক আছে, এখন GS1 এখন GS2। মেইনছৰ টেষ্ট চিৰিজ আমাৰ অলৰেডি ৰান হৈ আছে, প্ৰিলিমছৰ টেষ্ট চিৰিজ আমাৰ হৈ আছে, ঠিক আছে। ইয়াৰে 30+ টেষ্ট থাকিব, CSETৰ কাৰণে স্পেচিয়েলি 6টা টেষ্ট থাকিব। তো দিছ টেষ্ট আৰ ভেৰি ইম্পৰ্টেণ্ট, ৰাইট। আমাৰ টেলিগ্ৰাম চেনেল ফৰ ডেইলি কুইজেছ এণ্ড আপডেটছ আপোনালোকে জইন কৰিব পাৰে। ফৰ ইনষ্টাগ্ৰাম ডেইলি আপডেটছ, নিউজ আপডেটছ, শ্বৰ্টছ এণ্ড আৱাৰ এপ ফৰ মেগাজিনছ, ৰাইট। এই মেগাজিনবিলাক আমাৰ অসমীয়া আৰু ইংৰাজী দুটা মাধ্যমতেই থাকে। তো গুড নাইট এভৰিৱান, থেংক ইউ।